খারঘুলি জলবিস্ফোরণত দিশহারা হৈছে জনতা বৃহস্পতিবাৰে জাইকাৰ পানীৰ পাইপ বিস্ফোৰণ ঘটি মৃত্যু ঘটিছিল এগৰাকী মহিলাৰ গৃহহারা হৈ পৰিছে কেইবাটিও পৰিয়াল ইফালে ঘটনাস্থলীত উদ্ধাৰ অভিযানৰ ক্ষেত্ৰতো প্ৰশাসনৰ বিৰুদ্ধে উঠিছে গাফিলতি কৰাৰ চৰম অভিযোগ খারঘুলিৰ জলবিস্ফোৰণ শব্দ এটা শুনিলো আৰু ধুমুহা অহা যেনো পালো নে ভূমিকম্পই আহিছে একো ধৰিবই নোৱাৰো নে এতিয়া ওপৰত পানী তলতো পানী মানে আহিয়ে গ'ল আৰু শুই আছিলো শুই থাকি মেলি এনেকুৱা এটা ছাউণ্ড হৈছে মানে মই আজিলৈকে শুনা নাই কিবাকে ঘৰ বাহিৰত ওলাই দেখো যে একেবাৰে পানী মানে আপোনাৰ বুকু সমান মই কিবাকেহে ভগৱানক কিবা বাচি আহিছো মানে মহানগৰ ত্ৰস্তমান কৰি তোলা এই ঘটনাক লৈ সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ জোৱাৰিব নোৱাৰা দৃশ্য আৰু নিহত দুটাৰ জীৱনটো ৰক্ষা পৰিলে ল'ৰাক পানী উটুৱাই লৈ গৈছিলে আৰু টানি ধৰিছে আৰু মন্ত্ৰী অহাৰ পিছতো সাংঘাতিক কিবা হ'ব বুলি আশা কৰিব নোৱাৰি আৰু মূলত নিম্নমানৰ কামৰ কাৰণে এইটো হোৱা বুলি স্থানীয় ৰাইজে ভাবে পানী যোগান প্ৰকল্পৰ নামত গেমন তথা জাইকাই কৰা নিম্নমানৰ কামক লৈ এইদৰে ক্ষোভত ফাটি পৰিছে বিভিন্নজন ক্ষতিপূৰণ আৰু ঘটনাৰ তদন্তৰ দাবীত শ্বহীদ ন্যাসৰ সন্মুখত প্ৰতিবাদত নামিল সদৌ অসম ছাত্ৰ সন্থা পাইপ ফুটিলে আমাৰ এইটো অৱস্থা নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্প বা বৃহৎ নদীবান সমূহত ঘটনা হলে কি হ'ব এই কথা কালিৰ পিছত আমি সকলোৱে বুজি পাইছো আৰু মূল কথা হ'ল কি গভৰ্ণমেণ্ট ব্যৰ্থ চৰকাৰ ব্যৰ্থ এই ঘটনাটোৰ লগত যিসকল দোষী তেওঁলোকক কঠোৰ দৃষ্টান্তমূলক শাস্তি দিব লাগে আনহাতে ঘটনাৰ সঠিক তদন্তৰ দাবীত মানৱ অধিকাৰ আয়োগত আপে দাখিল কৰিলে এজাহাৰ ইফালে এই ঘটনাক লৈ মানৱ অধিকাৰ আয়োগে ইতিমধ্যে নিজাববীয়াকৈ এক গোচৰ ৰুজু কৰি ঘটনাৰ বিচাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে লগতে ক্ষতিসাধনৰ বিভিন্ন দিশ সামৰি দণ্ডাধীশক এক প্ৰতিবেদন প্ৰস্তুতৰ নিৰ্দেশ দিলে আয়োগৰ সদস্য শান্তনু ভৰালীয়ে বৃহস্পতিবাৰে বিয়লি খাৰঘুলি জয়পুৰত গেমনে বহুৱা পানী যোগান প্ৰকল্পৰ পাইপ ফুটি এইদৰে হঠাৎ নামিছিল বিভীষিকা প্ৰচণ্ড জলস্ৰোতত মৃত্যু ঘটিছিল এগৰাকী মহিলাৰ হঠাৎ পানী আহিল গম পোৱা নাই তাৰপিছত হঠাৎ বাহিৰত ওলাই আহিল নিজকে বচাবলৈ বাহিৰত ওলাই আহিল গোটেইকেইটাই ওলাই আহোঁতে হঠাতে ৱালে পানীয়ে হেঁচা মাৰি ৱাল এখন পৰিল গাত তাইৰ পিঠিত পৰিলে তাইক কিবাকে বচাইছে মাক বচাব পৰা অৱস্থাত তাৰমানে নহল আৰু আহত হৈছিল শিশুসহ দহজনৰ অধিক ইয়াৰ পিছৰ দৃশ্য বৰ্ণনা দি পানীত উটি আহিল ভঙা বাই উটি গল গাড়ীও টচ নচ হল বহুকেইটা ঘৰ গৃহহীনসকলে নিশাটো কটালে খাৰঘুলি ডাকঘৰত ৰাজ্যৰ মানুহে ঠিক কৰিছে যিহেতু এখন চৰকাৰী স্কুল হয় আজি স্কুলে বন্ধ কৰি দি এই মানুহখিনিক থকাৰ কাৰণে ব্যৱস্থা কৰি দিছে ইয়াতে আছিলে বাৰজনমান আছিলে গোটেই আমাৰ মেল আছিলে বাৰজন আৰু তাতে সেইপিনে আছিলে আছিলে পঞ্চাছজনমান আছিলে খোজখন মানুহৰ একেবাৰে ঘৰ দুৱাৰ নাই একেবাৰে উটি গৈছে একোৱেই নাই ডকুমেণ্টছ বিলাকো সকলো উটি গৈছে ইফালে এই ঘটনাৰ বুজ লবলৈ শুকুৰবাৰে ঘটনাস্থলীত উপস্থিত হল গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংহাল দুৰ্ঘটনা আজি হ'ল যিটো হ'ব নালাগিছিল এজনী আমাৰ বাইদেউৰো তাত মৃত্যু হ'ল আমি দুঃখিত গোটেই ঘটনাৰ ওপৰত ঘটনাটো কেনেকৈ ঘটিলে তাৰ ওপৰত তদন্ত কৰাৰ আদেশ দিয়া হৈছে তিনিদিনৰ ভিতৰত তদন্ত কৰি দিব লাগিব
নিউজ ললে বিধায়ক সিদ্ধার্থ ভট্টাচার্যও ইমান এনেকুৱা ধৰণৰ নেগলিজেন্স এটো একচুৱেলি কবলৈ গলে এটো ক্রিমিনেল নেগলিজেন্স ডেফিনেটলি যিজনে কাম কৰিছে আৰু যিজনে কাম কৰাইছে যিখিনি মানুহ ভিক্টিম তেখেতসকল কিন্তু দে আৰ লাইবল টু গেট কম্পেনচেচন এণ্ড উইল গেট দেম কম্পেনচেচন বিস্ফোৰিত জলত্ৰাস শেষ হল যদিও তাৰ বিপৰ্যয়ত এতিয়াও সম্বলহীন হৈ পৰিছে অজস্ৰজন সংস্থাপন আৰু ক্ষতিপূৰণৰ আশাত এইদৰে অসহায় হৈ ৰৈছে ভুক্তভোগীসকল ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এক লাখ নিযুক্তিৰ প্ৰতিশ্ৰুতি মৰ্মে দ্বিতীয় পৰ্যায়ত বৃহস্পতিবাৰে ৰাজ্য চৰকাৰে 44,703 পদত নিযুক্তি প্ৰদান কৰাৰ পিছতে নিযুক্তি প্ৰক্ৰিয়াক লৈ সৰব হৈ উঠিল প্ৰদেশ কংগ্ৰেছ কমিটি নিযুক্তি প্ৰক্ৰিয়াক লৈ সৰব হৈ উঠা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক ৰাজ্যিক বিজেপিৰ সভাপতিৰ লগতে তিনি বিধায়কে তীব্ৰ ভাষাৰে ককৰ্থনা কৰিছে প্ৰতিবেদন আগবঢ়াই বিদায় লম পাটৰ পৰা বৃহস্পতিবাৰে এনেদৰে খানাপাৰা খেলপথাৰত বিতৰণ কৰা হয় 44,703 পদৰ নিযুক্তি পত্ৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা এইসকল নিযুক্তি পোৱা যুৱক যুৱতীয়ে ললে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ হাতৰ পৰা চৰকাৰী চাকৰিৰ নিযুক্তি পত্ৰ নিৰ্বাচনী প্ৰচাৰত দিয়া প্ৰতিশ্ৰুতি মৰ্মে 1,00,000 নিযুক্তিৰ দ্বিতীয়টো পৰ্বত এনেদৰে সৃষ্টি হয় এক ইতিহাস কিন্তু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই নিযুক্তি প্ৰক্ৰিয়াক লৈ শুকুৰবাৰে সন্দেহ প্ৰকাশ কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই বৰাৰ দাবী বহুদিনৰ পৰা খালী হৈ থকা পদতহে দিয়া হৈছে নিযুক্তি নতুন পদ সৃষ্টি কৰা নাই চৰকাৰে লগতে সময় দিব পৰা নাই নিযুক্তি আৰু যি জব ভেকেঞ্চি আছে 1,07,149 ভেকেঞ্চি পূৰণলৈ পৰা সমৰ্থ আৰু সক্ষমতা বৰ্তমান অসম চৰকাৰ নাই আপোনাক যদি 80,000 জব ভেকেঞ্চি পূৰণ কৰোঁতে বিজেপিক যদি 7 বছৰ লাগে এতিয়া গৃহমন্ত্ৰীয়ে ঘোষণা কৰা 2,00,000 চাকৰি গৃহমন্ত্ৰীয়ে ঘোষণা কৰা বাকী 8,00,000 চাকৰি আৰু যি 22,00,000 নিবনুৱা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বৰ্তমানে আছে তেওঁলোকৰ ভৱিষ্যত সুৰক্ষিত কেতিয়া হোৱাৰ কোনে কৰিব যে সেইসকলৰ দায়িত্ব পুনৰ কংগ্ৰেছে পৰিৱৰ্তি ল'ব লাগিব ইয়াৰ উত্তৰ অসমৰ মানুহক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দিব লাগিব বৰাৰ সন্দেহ টকা নোহোৱাকৈ পাইছেনে যুৱক যুৱতীয়ে চাকৰি টকা দি চাকৰি ল'লে কোনে কৰিব স্বীকাৰ ভূপেন বৰাৰ এই দাবীক নস্যাত কৰি বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই ভূপেন বৰাক কঠোৰ ভাষাৰে সমালোচনা কৰিলে তেওঁ নাজানে নেকি ভূপেন বৰা ডাঙৰীয়া কংগ্ৰেছৰ দিনত এইবিলাক আছিল দুটা কিনিলে এটা ফ্ৰী আছিলে বুলি মই কৈছোঁ এ পি এচ চিৰ কেলেংকাৰী কাৰ দিনত হৈছিলে উত্তৰ দিব ভূপেন বৰা ডাঙৰীয়া অসমৰ জনগণে যিসকল আমাৰ দুখীয়া নিচলা ব্যক্তিৰ পৰিয়ালৰ মানুহে চাকৰি পাইছে তেওঁলোকে উত্তৰ দিব